মই ভাবো বদরদিন আজমলৰ এনে বক্তব্য অসমীয়া জাতিৰ কাৰণে থলুৱা অসমীয়া জাতিৰ কাৰণে খিলঞ্জীয়া অসমীয়া জাতিৰ কাৰণে অপমানজনক তেখেতে যেনেকে ভাবিছে এই ভাবটো হল আইছিছৰ ভাব হামাছৰ ভাব এইবোৰে হল জিহাদীৰ ভাব আৰু এনেকুৱা কাৰণে আজি চাবলৈ গলে যে বাংলাদেশী মূলৰ মিয়া মুছলমানসকল আজিলৈকে অসমীয়া জাতি মূল হুটিৰ লগত লগ খাব নোৱাৰিলে আৰু এই মন্তব্যই আপোনালোকে অসমীয়া জাতিক এটা ছিগনেল দিয়াটো দৰকাৰ যে আমি এই মন্তব্যৰ পৰাই বুজাটো দৰকাৰ আজি তেখেতসকল বাংলাদেশী মূলৰ যিখিনি মিয়া মুছলমান তেখেতসকল 30% হওঁতেই এনে বক্তব্য আগবঢ়াইছে যে প্ৰধানমন্ত্ৰী এজনক ৰাষ্ট্ৰৰ ভাৰত ৰাষ্ট্ৰৰ প্ৰধানমন্ত্ৰীক ব্ৰহ্মপুত্ৰত পেলাই দিয়া গৃহমন্ত্ৰীক ব্ৰহ্মপুত্ৰত পেলাই দিয়া অসমৰ মুখ্যমন্ত্ৰীক গণতান্ত্ৰিকভাৱে নিৰ্বাচিত এজন মুখ্যমন্ত্ৰীক ব্ৰহ্মপুত্ৰত উটুৱাই দিয়া এনে মন্তব্যবোৰ মই ভাবোঁ যে আজি যিটো আজি যেনেকৈ পেলেষ্টাইনত যেনেকৈ হামাছসকলে যেনেকৈ নিঃসংগভাৱে যেনেকৈ শিশু মানুহ যেনেকৈ হত্যা কৰিছে এনে মই ভাবোঁ যে এই জিহাদী মন্তব্যবোৰক অসমৰ জনগণে অসমৰ খিলঞ্জীয়া জনগণে সদায় প্ৰতিহত কৰিব আৰু এইটোকেই আমি কৈ আছোঁ শৰাইঘাটৰ শেষ ৰণ শৰাইঘাটৰ যুদ্ধ অসমৰ খিলঞ্জীয়া যুৱ সমাজে এনে আজমলৰ এনে বদৰুদ্দিনৰ এনে চিৰাজুদ্দিনৰ এনে বাংলাদেশী মূলৰ মিয়াৰ আগ্ৰাসন অৰ্থনৈতিক আগ্ৰাসন সামাজিক আগ্ৰাসন ৰাজনৈতিক আগ্ৰাসন কেতিয়াও সহ্য নকৰে আৰু অসমৰ খিলঞ্জীয়া জনগণে খিলঞ্জীয়া যুৱচামে এই বজাৰ দখল কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিলে ধেমাজিত আৰম্ভ হৈছে লখিমপুৰত আৰম্ভ হৈছে উজনি অসমত আৰম্ভ হৈছে আৰু অহা দিনবোৰত অসমত এই আপোনাৰ মিয়া মুছলমানৰ যি আগ্ৰাসন অৰ্থনীতিত এইটোক উফৰাই পেলাই অসমত খিলঞ্জীয়াৰ শাসন অৰ্থনৈতিকভাৱেই হওক সামাজিকভাৱেই হওক ৰাজনৈতিকভাৱেই হওক এই ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত মোদীজীৰ নেতৃত্বত প্ৰধানমন্ত্ৰী মোদীজীৰ নেতৃত্বত অসমৰ আমাৰ বলিষ্ঠ জননেতা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আজমলৰ এনে ৰাজনীতি মিয়া বাংলাদেশী মূলৰ মিয়া মুছলমানসকলৰ এনে ৰাজনীতিক উফৰাই পেলাব আৰু 100 বছৰে নহয় 1000 বছৰলৈকে এখেতসকলৰ যি সপোন জেহাদ যি সপোন আইছিছৰ যি মনোভাৱ হামাছৰ যি মনোভাৱেৰে ৰাজনীতি কৰাৰ যি পৰিকল্পনা অসম দখল কৰাৰ ৰাজনৈতিকভাৱে দখল কৰাৰ যি পৰিকল্পনা এই পৰিকল্পনা এখেতসকলৰ সপোন হৈ থাকিব আৰু কেতিয়াও সফল হ'ব নিদিয়ে মই ভাবোঁ বদৰুদ্দিন আজমলৰ এনে বক্তব্য অসমীয়া জাতিৰ কাৰণে থলুৱা অসমীয়া জাতিৰ কাৰণে খিলঞ্জীয়া অসমীয়া জাতিৰ কাৰণে অপমানজনক তেখেতে যেনেকৈ ভাবিছে এই ভাবটো হ'ল আইছিছৰ ভাব হামাছৰ ভাব এইবোৰেই হ'ল জিহাদীৰ ভাব আৰু এনেকুৱা কাৰণে আজি চাবলৈ গ'লে যে বাংলাদেশী মূলৰ মিয়া মুছলমানসকল আজিলৈকে অসমীয়া জাতি মূল হুটিৰ লগত লগ খাব নোৱাৰিলে আৰু এই মন্তব্যই আপোনালোকে অসমীয়া জাতিক এটা ছিগনেল দিয়াটো দৰকাৰ যে আমি এই মন্তব্যৰ পৰাই বুজাটো দৰকাৰ আজি তেখেতসকল বাংলাদেশী মূলৰ যিখিনি মিয়া মুছলমান তেখেতসকল 30% হওঁতেই এনে বক্তব্য আগবঢ়াইছে যে প্ৰধানমন্ত্ৰী এজনক ৰাষ্ট্ৰৰ ভাৰত ৰাষ্ট্ৰৰ প্ৰধানমন্ত্ৰীক ব্ৰহ্মপুত্ৰত পেলাই দিয়া গৃহমন্ত্ৰীক ব্ৰহ্মপুত্ৰত পেলাই দিয়া অসমৰ মুখ্যমন্ত্ৰীক গণতান্ত্ৰিকভাৱে নিৰ্বাচিত এজন মুখ্যমন্ত্ৰীক ব্ৰহ্মপুত্ৰত উটুৱাই দিয়া এনে মন্তব্যবোৰ মই ভাবোঁ যে আজি যিটো আজি যেনেকৈ পেলেষ্টাইনত যেনেকৈ হামাছসকলে যেনেকৈ নিঃসংগভাৱে যেনেকৈ শিশু মানুহ যেনেকৈ হত্যা কৰিছে এনে মই ভাবোঁ যে এই জিহাদী মন্তব্যবোৰক অসমৰ জনগণে অসমৰ খিলঞ্জীয়া জনগণে সদায় প্ৰতিহত কৰিব আৰু এইটোকেই আমি কৈ আছোঁ শৰাইঘাটৰ শেষ ৰণ শৰাইঘাটৰ যুদ্ধ অসমৰ খিলঞ্জীয়া যুৱ সমাজে এনে আজমলৰ এনে বদৰুদ্দিনৰ এনে চিৰাজুদ্দিনৰ এনে বাংলাদেশী মূলৰ মিয়াৰ আগ্ৰাসন অৰ্থনৈতিক আগ্ৰাসন সামাজিক আগ্ৰাসন ৰাজনৈতিক আগ্ৰাসন কেতিয়াও সহ্য নকৰে আৰু অসমৰ খিলঞ্জীয়া জনগণে খিলঞ্জীয়া যুৱচামে এই বজাৰ দখল কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিলে ধেমাজিত আৰম্ভ হৈছে লখিমপুৰত আৰম্ভ হৈছে উজনি অসমত আৰম্ভ হৈছে আৰু অহা দিনবোৰত অসমত এই আপোনাৰ মিয়া মুছলমানৰ যি আগ্ৰাসন অৰ্থনীতিত এইটোক উফৰাই পেলাই অসমত খিলঞ্জীয়াৰ শাসন অৰ্থনৈতিকভাৱেই হওক সামাজিকভাৱেই হওক ৰাজনৈতিকভাৱেই হওক
এই ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত, মোদীজীৰ নেতৃত্বত, প্ৰধানমন্ত্ৰী মোদীজীৰ নেতৃত্বত অসমৰ আমাৰ বলিষ্ঠ জননেতা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আজমলৰ এনে ৰাজনীতি, মিয়া বাংলাদেশী মূলৰ মিয়া মুছলমানসকলৰ এনে ৰাজনীতিক উফৰাই পেলাব আৰু এশ বছৰে নহয় হাজাৰ বছৰলৈকে এখেতসকলৰ যি সপোন, জেহাদ যি সপোন, আইছিছৰ যি মনোভাৱ, হামাছৰ যি মনোভাৱেৰে ৰাজনীতি কৰাৰ যি পৰিকল্পনা, অসম দখল কৰাৰ, ৰাজনৈতিকভাৱে দখল কৰাৰ যি পৰিকল্পনা, এই পৰিকল্পনা এখেতসকলৰ সপোন হৈ থাকিব আৰু কেতিয়াও সফল হ'ব নিদিয়ে।